আৰু হাতীচুক অঞ্চলৰ অগ্ৰণী শিল্পকলাৰ অনুষ্ঠান শংকৰদেৱ চিত্ৰকলা বিদ্যালয় আৰু মাধৱ সাংস্কৃতিক ন্যাস উদ্যোগত আজিৰ পৰা অনুষ্ঠিত হৈছে গ্ৰীষ্মকালীন কৰ্মশালা। আৰু গ্ৰীষ্মকালীন কৰ্মশালাৰ আজি শুভ উদ্বোধনী অনুষ্ঠান, ইতিমধ্যে যি প্ৰশিক্ষণ সেই প্ৰশিক্ষণ চলি আছে। মই মোৰ সতীৰ্থক ইয়াৰ যি সামগ্ৰিক পৰিৱেশ সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ। শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত আৰু মাধৱ সাংস্কৃতিক ন্যাসৰ সহযোগত 7 দিনীয়া যি গ্ৰীষ্মকালীন কৰ্মশালা, সেই কৰ্মশালাৰ আজি শুভ উদ্বোধন কৰা হৈছে আৰু বৰ্তমান কৰ্মশালা চলি আছে। চিত্ৰকলা প্ৰশিক্ষণ ইতিমধ্যে চলি আছে আৰু তাৰ লগে লগে যি নৃত্য সত্ৰীয়া নৃত্য, সত্ৰীয়া নৃত্যৰ প্ৰশিক্ষণ চলি আছে। মোৰ সতীৰ্থই দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ, যিহেতু অহা বছৰলৈ তেওঁলোকৰ এই অনুষ্ঠানে ৰূপালী জয়ন্তী বৰ্ষত সম্পূৰ্ণ কৰিব। ৰূপালী জয়ন্তী বৰ্ষৰ যিহেতু তেওঁলোকে 25 বছৰ সম্পূৰ্ণ কৰিব আৰু এইবাৰ 24তম বৰ্ষত তেওঁলোকে 7 দিনীয়া কাৰ্যসূচীৰে যি কৰ্মশালা, সেই কৰ্মশালা আৰম্ভ কৰি গৈছে আৰু চলি আছে। মই মোৰ সতীৰ্থক যি সামগ্ৰিক পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালোঁ। বিভিন্ন স্থানৰ পৰা শিক্ষাৰ্থীসকল আহি এই প্ৰশিক্ষণ গ্ৰহণ কৰিছে। মোৰ সতীৰ্থ মই প্ৰশিক্ষকগৰাকীৰ লগত অলপ কথা পাতিব বিচাৰিম, যিহেতু আজিৰ পৰা আৰম্ভ কৰিছে আপোনালোকৰ এই গ্ৰীষ্মকালীন শিবিৰ। কিহৰ কিহৰ প্ৰশিক্ষণ হ'ব ইয়াতে? আমাৰ ইয়াতে নৃত্য আৰু বাদ্যযন্ত্ৰ লগতে চিত্ৰকলাৰ কৰ্মশালা আয়োজন কৰা হৈছে 7 দিনীয়াভাৱে। ইয়াতে আজি প্ৰথম আৰম্ভণি, আৰম্ভণিতে ল'ৰা ছোৱালী যিহেতু অকণমান কম, বতৰৰ প্ৰব্লেম, বতৰৰ অসুবিধা দি আছে, ল'ৰা ছোৱালী অকণমান কম কম হৈছে। আমি আশা কৰিছোঁ ল'ৰা ছোৱালী যাতে আৰু আগবাঢ়িব, পৰৱৰ্তী সময়ত বাঢ়িব, সেইটোকে আজিৰ পৰা আৰম্ভ কৰিছোঁ যিহেতু অকণমান আমাক এটা দিছোঁ দিবলৈ চেষ্টা কৰিছোঁ। 7 দিনত চাওঁ কিমানখিনি আগবঢ়াব পাৰোঁ, ল'ৰা ছোৱালী মই কিমান দিব পাৰোঁ আৰু ল'ৰা ছোৱালী কিমান ল'ব পাৰে। ইয়াতে আমাৰ সত্ৰীয়া নৃত্য লগতে সৃষ্টিশীল নৃত্য থাকিব, সেইটোৱে বয়স অনুসৰি আমি তেনেকে মিলাই কৰি লওঁ গোটেইখিনি ল'ৰা ছোৱালী আৰম্ভ মানে আহিলে। ধন্যবাদ। এয়া ইতিমধ্যে তেওঁ যি প্ৰশিক্ষণ, সেই প্ৰশিক্ষণ চলাই গৈছে। মই শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ অধ্যক্ষ অজিত বৰা আছে, মই তেওঁৰ লগত কথা পাতিম। যিহেতু আপোনালোকৰ এই যি প্ৰশিক্ষণ, প্ৰশিক্ষণ আজিৰ পৰা আৰম্ভ হৈছে কৰ্মশালা, কি ক'ব আচলতে? হয় নমস্কাৰ, আমি শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ে প্ৰতি বছৰে আমি প্ৰায় 15 দিনৰ ওপৰত এই কৰ্মশালা বিভিন্ন কাৰ্যসূচী হাতত লৈ আমি কৰ্মশালাখনি অনুষ্ঠিত কৰি আহিছোঁ। ইয়াৰ পৰা আমাৰ অঞ্চলৰ মানে প্ৰশিক্ষকসকলৰ যি প্ৰতিভা আছে বিকাশ কৰাৰ এটা মঞ্চ আমি প্ৰতি বছৰে এই গ্ৰীষ্মকালীন কৰ্মশালাৰ জৰিয়তে দি আহিছোঁ আৰু এইবছৰো আমি এই কৰ্মশালাখনি হাতত লৈছোঁ। কিন্তু আমি এবাৰ খুব কম দিনৰ ভিতৰত এই কৰ্মশালাখনি সামৰিবলৈ বিচাৰিছোঁ। অহা বৰ্ষত এই বিদ্যালয়ৰ ৰূপালী জয়ন্তী বৰ্ষ হিচাপে আমাৰ আহি পৰিছে, গতিকে আমি ৰূপালী জয়ন্তী বৰ্ষটোতে আমাৰ প্ৰস্তুতি আমি ল'ব লাগিব হাতত। গতিকে আমি সেইকাৰণে এসপ্তাহে মাত্ৰ আমি 4টা বিষয় লৈ এই কৰ্মশালাখিনি অনুষ্ঠিত কৰিছোঁ, চিত্ৰকলা, নৃত্য, খোল বাদ্য আৰু দিহানামৰ, এই 4টা বিষয় মাত্ৰ আমি লৈছোঁ। ধন্যবাদ। মই যিসকল চিত্ৰকলাৰ যিসকল প্ৰশিক্ষক আছে মই তেওঁৰ লগত কথা পাতিম। শলাগ ল'বলগীয়া, এই বছৰে নহয় প্ৰতি বছৰে তেওঁলোকে মোক নিমন্ত্ৰণ কৰে আৰু মই তেওঁলোকক আগ্ৰহ দেখি আগবাঢ়ি আহোঁ আৰু তেওঁলোকে যথেষ্ট প্ৰতিভা আছে, এতিয়া কিছু আভাস দিলে তেওঁলোকে বুজি পায় আৰু তেওঁলোকক মই এইটো কাৰণে বৰ শলাগ লৈছোঁ। ধন্যবাদ। এয়া আছিলে আন এগৰাকী প্ৰশিক্ষক। প্ৰতিকূল বতৰকো নেওচি শিক্ষাৰ্থীসকল ওলাই অহা দেখিবলৈ পোৱা গৈছে যি গ্ৰীষ্মকালীন শিবিৰ, গ্ৰীষ্মকালীন শিবিৰত তেওঁলোকে প্ৰশিক্ষণ লৈছে। ইতিমধ্যে কৰ্মশালাৰ শুভ উদ্বোধনী অনুষ্ঠানত আহি উপস্থিত হৈছে এই ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দা, আমি তেওঁৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম। অত্যন্ত সৌভাগ্য অনুভৱ কৰিছোঁ যে ৰহা সমষ্টিৰ লগত নকৈ সংযোজিত হোৱা আমাৰ এই বৃহত্তৰ অঞ্চলটো এইবাৰ আমাৰ ৰহাৰ লগত ৰাজনৈতিক ক্ষেত্ৰখনত সমষ্টি হিচাপে অন্তৰ্ভুক্ত হৈছে আৰু অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ যে আমাৰ অজিত বৰা ডাঙৰীয়াৰ অধ্যক্ষতাত আৰু আমাৰ পৰিচালনা সমিতি, আমাৰ চিত্ৰকলা বিভাগ আমাৰ পৰিচালনা সমিতিৰ সমূহ উদ্যোক্তাৰ প্ৰচেষ্টাত আজি প্ৰায় 23টা 24টা বছৰত ভৰি দিলেহি, অহা বছৰ 25 বছৰ আমাৰ ৰূপালী জয়ন্তী বৰ্ষত এই অনুষ্ঠানটোৱে ভৰি দিব। আমাৰ বৃহত্তৰ এই অঞ্চলটো আজি জামগুৰি, কুজিদা, হাতীচুং, শালমৰা, খেতালি, কুজাবুৰীৰ পৰা আৰম্ভ কৰি বৃহত্তৰ এই অঞ্চলটোৰ আমাৰ উঠি অহা ভৱিষ্যত প্ৰজন্মক, আমাৰ উঠি অহা এই ভৱিষ্যত আমাৰ শিশুসকলক চিত্ৰকলাৰ জৰিয়তে মানৱ সম্পদ হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত শংকৰদেৱ চিত্ৰকলা বিদ্যালয় যিটো প্ৰশংসনীয় উদ্যোগ হাতত লৈছে মই আন্তৰিক অভিনন্দন আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু ইয়াতে আহি এটা কথা উপলব্ধি কৰিছোঁ, আজি 24 বছৰ ভৰি দিলেহি আজি আমাৰ এই মহান অনুষ্ঠান ভাগে, ইয়াৰ আন্তঃগাঁথনি অন্যান্য যিখিনি আমাৰ
যেনেধরণে হব লাগিছিল এতিয়াও বড় চালুকিয়া একটা অবস্থা আছে। গতি আগন্তুক সময় আমিও কথা রাখিছো যে আমার মানব সম্পদ সৃষ্টি করা এই অনুষ্ঠান ভাগক, আমার চিত্রকলা এই বিদ্যালয়খনিক আমি যাতে নরূপ যাতে সজাই তুলি, আমি আমার ভবিষ্যৎ প্রজন্মক যাতে আমি যাতে আগুয়াই লৈ যাব পাৰো, আমার গোটেই ইয়ার যে সামাজিক পরিবেশটুক যাতে আমি যাতে সুন্দরভাবে যাতে গড়ি তুলিব পাৰো, তার কারণে মই আন্তরিকতার কাম করে যাম। আমার কণ কণ ছাত্র ছাত্রী সকলক শঙ্করদেব চিত্রকলা বিদ্যালয়ের জড়িয়ে যে মানব সম্পদ গড়ার যে পণ যুক্ত কর্মযজ্ঞ তখন ব্রতী হয়েছে, মানে সকলকে আন্তরিক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করেছি। ধন্যবাদ। এ আসলে বরহা সমষ্টির বিধায়ক শশীকান্ত দা ইতিমধ্যে কৈছে যে অনুষ্ঠানটির সদায় সহায় থাকবে অনুষ্ঠানটির প্রতি, আর আজি যে গ্রীষ্মকালীন শিবির, সেই গ্রীষ্মকালীন শিবির শুভোধন করলে, আর গ্রীষ্মকালীন যে শিবির আসে শিবিরের সামগ্রিক পরিবেশ আমি ইতিমধ্যে দেখালো,